নমস্কাৰ, ধুনীয়াই স্থাপন কৰোঁ। এইখন হৈছে পিয়ৰ টচুৰ চিংগুল মেখেলা। ইয়াতে ফুলখিনি কৰা হৈছে বেবি পিংকত ধুনীয়াকৈ। এইখন মেখেলা আপোনালোকে ডিছকাউণ্ট কৰি ল'ব পাৰিব 2200 টকা। 2200 টকাত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এইখনো খুবেই ধুনীয়া, পিংক ফুলত ধুনীয়াকৈ কৰা হৈছে এইখন মেখেলা। এইখনো ল'ব পাৰিব 2200 টকা। আৰু এইখনৰ ফুলটো হ'ব ডাৰ্ক মেৰুনৰ, খুব ধুনীয়াকৈ কৰা হৈছে। 2200 টকাত ধুনীয়াকৈ ল'ব পাৰিব পিয়ৰ টচুৰ চিংগুল মেখেলাখন। আৰু এইখনত কৰা হৈছে গল্ডেন গুণা, খুবেই ধুনীয়াকৈ কৰা হৈছে গল্ডেন গুণা। এইখন মেখেলা ল'ব পাৰিব 2200 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইখন মেখেলা ল'ব পাৰিব, এখন ল'ব পাৰিব 2400 টকা। আৰু এইখনো খুবেই ধুনীয়া, ইয়াতে ফুলবোৰ ৰাণী পিংকত ধুনীয়াকৈ কৰা হৈছে এনেকৈ বুটা কৰি। এইখনো ল'ব পাৰিব 2200 টকা। আৰু এইখন হ'ব ৰেডত, চিম্পুলকৈ ধুনীয়াকৈ কৰা হৈছে। এইখন হ'ব ৰেডত, এইখনো ল'ব পাৰিব 2200 টকা। আৰু এইখন হৈছে ৰাণী পিংকত, এইখনো ল'ব পাৰিব 2200 টকা। 2200 টকা ধুনীয়াকৈ ল'ব পাৰিব। এইখন হ'ব মেৰুনত,